나오다가 못 지나다 이거서 거기서 나 이만 떨어지 꼬리를 스트레스 뭐해. Good morning everyone. Ami jabalo ulaisu. Oh, ami jabalo ulaisu pani mor bahut din hopuna ta asil. Aji puron korim boli bhabisu. Etia bajise 6ta bahut koli porise thanda. Halo ami tar majote jabo ulaisu hopule ulaisu ama hoti sokol. Bondhu bok ulaisu. Mok rati pa phone kori kori pasat uthaise ama pani mor. Apnar loge video tu sathe bole aji bhal bhal ke teman drishyo dekham apnar logok. Aro gaji apa untuk kita ini asu? Halo guys, saya kalau mau bolo akhirnya tanpa tidak sok bandil lah mereka di. Aro aku lo ya tak hidup besar ya, tapi kamu jabo. Ma saya saya oleh. Kita kelas ya. Mau jaga itu supra di jabo saja mau jaga itu. Mau jaga itu. Aku gue so boleh loh di jabo sok bandil, ama hampurna hargol itu jabo lo lah sih aru. আপোনালোক সম্পূর্ণ ভিডিওটো সব চাই থাকিব বহুত ভাল জায়গা বলে মই বহুত দিন আগৰ পৰা যাম যাম বুলি ভাবি আছো কিন্তু যাব পৰা নাই কিন্তু আজি সপোনটো পূৰা কৰিম বুলি আৰু ভাবিছো আপোনালোকৰ আশীৰ্বাদত আপোনালোকৰ আশীৰ্বাদ কৰিব মই কেনে কেনে এলটা এখন যাব আমি সকলো ৰেডি আৰু আমাৰ সমীৰ দা আছে সমীৰ দা সমীৰ কেনে লাগিছে ড্ৰাইভাৰ তোমাক কেনে লাগিছে এ বঢ়িয়া বঢ়িয়া লাগিছে নে তমাম ঠিক আছে এতিয়া সকলো যাবলৈ ওলাই মই ইয়াত বহি ললোঁ guys amar gai ahi ase aru bahar dorong kali par hob lage ke nami dilo ami DJ sak na tamam bajise kunje gari akot আমি ফাইনালি আহি পালো বকলি বকলিয়া না বকলি আমি ইয়াত অকণমান ৰখিলো কিবা এটা চাহ কিবা এটা চাহ তাহ কিবা খাই লওঁ ব্ৰেকফাষ্ট কৰি লওঁ আমাৰ এইটো হোটেলত সোমাই আছো ব্ৰেকফাষ্ট কৰি ললো এতিয়া আকৌ আমি পুনৰ যাবলৈ ওলাম আৰু কিবা এটা খাই লওঁ ইয়াত লক গাইজ আমি আহি পালোঁ নেশ্যনেল হাইৱে 4 লাইন নীলবাগান আহি পালোঁ আমি ইয়াৰ পৰা আৰু প্ৰায় 50 কিলোমিটাৰ আছে 56 কিলোমিটাৰ তাৰপাছত আমি পাই যাম পানীমূৰ প্ৰায় 150 কিলোমিটাৰ আহিলোঁ আমি আহি ইয়াত আমি অলপ দিন ৰখিলোঁ হাইৱেত আৰু বেছি সময় নালাগে আৰু আধা ঘণ্টামান লাগিব আধা ঘণ্টা গৈ পাই যাম পাছত আপোনালোকে দেখাম পানীমূৰ চ' লেটছ গ' লগাম লগাই আমি তলত যাম আহোঁতে অকণ দেৰিয়ে হৈ গ'ল চ' একো প্ৰব্লেম নাই আমি ৰাস্তা পাৰ হৈ গৈছিলোঁ মানে চিনি নাপাওঁ সেইকাৰণে চ' একো প্ৰব্লেম নাই তো এতিয়া আপোনালোকক মই ভালকৈ দেখুৱাম দৃশ্য মই তলত গৈ ঠিক আছে
Dimasa district, awesome place, tamam. Yeah, this is Panimur.